जुलाई 15 तारिखर सम्माननीय मुख्यमंत्री डांगरिया जी धरने आपनालोकर सम्मुखत बक्तव्य राखी से सेमते हम बोली मैं आशा करिछो। आमि दुइदिनते क्षेत्र सिद्धांत उपनीत हम आमि पलम नकरिम 15 दिन आगते पा पे साइंस कमार्स और भोकेशनल ए तीन स्ट्रीम आमि आसुर लगत आरु कदौ बुरु निखिल भरुच छात्रसंघर लगत सहमत प्रतिष्ठा करिछो आरु आर्ट्सर क्षेत्र आमार किछु मतामत अमिल आछे जिखिनि कथा आमार अमिल होइछे निश्चय एखिनि आमि सरकार लगत आलोचना करिम। एइ कथा मय दुइटा छात्र संगठनर प्रतिनिधिक जनाइछो। कम्पिटिटिव एग्जाम आरु बाहिरर इउनिभार्सिटिर जि फर्म फिलापर समय हब तार सुविधा लब पराकै आमि परीक्षा पतार बाबे निश्चय प्रयास करिम। एइबार आमार छात्र छात्रीसकलर सुविधार अर्थे आमि एटोय भाबिछो जे जिमान पारु সোনকালে এমাহৰ ভিতৰত যদি আমি আমাৰ ফলাফল প্ৰকাশ কৰিব পাৰোঁ নিশ্চয় আমাৰ ছাত্ৰ-ছাত্ৰীয়ে বাহিৰৰ ৰাজ্যত গৈ বিভিন্ন শিক্ষানুষ্ঠানত তেওঁলোকে নামভৰ্তি কৰাৰ সুযোগ লাভ কৰিব। মূলত আজিৰ আলোচনাৰ পৰা এটা কথাই স্থিৰ হ'ল, সংকুচিত বিষয়ৰ ওপৰত উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে পৰীক্ষা পতা বিষয়ত তেওঁলোকে ইতিমধ্যে কাম চলাই আছে আৰু ছাত্র ছাত্রীর স্বার্থ সুরক্ষিত হওয়াক সূত্র উদ্ভাবনের কাম করে আছে আর ছাত্র ছাত্রী সকলের প্রতি আমার আহ্বান। আজি আলোচনাত গোটেই এই পরীক্ষা সন্দর্ভত পুঙ্খানুপুঙ্খ এটা প্রিভেন্টিভ মেজার কোভিড মহামারীর সময়তো এই মহামারী নর্মেলিসি হওয়ার লগে বা নিম্নমানী নিম্নমান হওয়ার লগে পরীক্ষা কেনেদরে পাতা যায় তার কারণে আমি ডিটেইল এটা বিতং আমি আলোচনা করিলো আর আলোচনার অন্তত আগন্তুক দিনত ইয়ার কারণে শিক্ষা সংকটে একটা পদক্ষেপ লব আর এই পদক্ষেপের যোগেদি অতি সোনকালে আমি দাবি মানে আহ্বান জানাইছো যে এটা ফর্মুলা তৈয়ার করে পেলায় আমার ছাত্র ছাত্রী বা আমার মানে অভিভাবক সকলকে জানাব লাগে যেতিয়ালকে ফর্মুলা তৈয়ার নহব যেতিয়ালকে একটা নীতি তৈয়ার করে পেলায় ছাত্র ছাত্রীক স্পষ্টভাবে নজনায় তেতিয়ালকে এই সমস্যা মানে সদায় থাকিব। কিছু কইছে পরীক্ষা বাতিল করিব লাগে, কিছু কইছে পরীক্ষা মানে পাতিব লাগে। তো আজি তারিখত আমি এই দৃষ্টিভঙ্গিটোই দেখিছো আসু আর এফসুয়ে যে আগন্তুক দিনত পরীক্ষা পাতি পেলায় আমার ছাত্র ছাত্রীক ভাল এটা জীবন ভাল এটা শৈক্ষিক পরিবেশ ভাল এটা মানে এই পরীক্ষার পিছত ভাল এটা ফলাফল দি পেলাই আগুয়াই নিয়াটোয়ে উত্তম বলে আমি ভাবো। আর ইয়ার কারণে আজি এই কথাটাকে ইয়াত মুকুলিকে খোলাখুলিকে সকল কথা আলোচনা হয়েছে। ধন্যবাদ। আজি সংসদের সহ আমার আলোচনা হল, আমি এটা কথাই কই আছো আজি পুনৰ দোহারিছো। প্রথম কথা যে ছাত্র ছাত্রীর শৈক্ষিক বর্ষ ক্ষতি হব নালাগিব। দ্বিতীয় কথাটো হ'ল ছাত্ৰ ছাত্ৰীসকলে কোনো কাৰণত স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব নালাগিব। তৃতীয় আটাইতকৈ দৰকাৰী কথাটো হ'ল, মূল কথাটো হ'ল যে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক স্বাৰ্থ সুৰক্ষিত হ'ব লাগিব। এই তিনিটা কথা আজি আমি সংসদৰ এই আলোচনাত আমি পেশ কৰিছোঁ। কাৰণ মূল কথাটোৱে হ'ব যে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক স্বাৰ্থ সুৰক্ষিত হ'বই লাগিব। আৰু ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ স্বাস্থ্যজনিত সমস্যার সম্মুখীন হব নালাগিব আর শৈক্ষিক বর্ষ ক্ষতি হব নালাগিব। এতিয়া এই বিষয়ত আজি আলোচনা হয়েছে, আলোচনা হওঁতে এটা কথা আহিছে যে CBSE তেওঁলোকৰ উচ্চতৰ মাধ্যমিক স্তৰৰ পৰীক্ষা তেওঁলোকে বাতিল কৰিছে। ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যৰ তেওঁলোকৰ বোৰ্ডৰ পৰীক্ষা বাতিল কৰিছে। প্ৰশ্নটো আহিছে যে এইটো কথা অসমতো কৰিব নোৱাৰে নেকি। এতিয়া আজি উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে কৈছে যে তেখেতসকলে সংকুচিত বিষয়ত পৰীক্ষা পাতিবলৈ তেওঁলোকে প্ৰস্তুতি চলাই আছে। সংসদে সংকুচিত বিষয়ত পৰীক্ষা পাতিবলৈ প্ৰস্তুতি চলাই আছে আৰু ইতিমধ্যে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী আৰু সন্মানীয় শিক্ষামন্ত্ৰীয়ে ঘোষণা দি আছে আৰু এতিয়া শেহতীয়াকৈ কৈছে যে 1 জুলাই তাৰিখে স্বাস্থ্যজনিত পৰিৱেশৰ উন্নতৰ মাত্রা তেওঁলোকে চাব। আর আজি সংসদে কলে সংকুচিত বিষয়ত
পরীক্ষা পতাৰ কাৰণে সংসদে প্ৰস্তুতি চলাই আছে। আমি সংসদক কৈছোঁ যে ছাত্ৰ ছাত্ৰীসকলে চাপত আছে, ছাত্ৰ ছাত্ৰীসকলে গোটেইবোৰ বিষয়ত পৰীক্ষা দিব লাগিব নে কেইটা বিষয়ত পৰীক্ষা দিব লাগিব, এই সূত্ৰটো ছাত্ৰ ছাত্ৰীসকলে আজিলৈকে জনা নাই। আৰু বিশেষকৈ উচ্চতৰ মাধ্যমিক স্তৰৰ পৰীক্ষা দি নিজৰ জীৱনৰ পথ তেওঁলোকে নিৰ্ধাৰণ কৰি লয়, গতিকে অতি সোনকালেই ছাত্ৰ ছাত্ৰীসকলক জনাব লাগে যে পৰীক্ষাৰ পদ্ধতিটো কি, গোটেইবোৰ বিষয়ত নে কেইটা বিষয়ত, এই গোটেই সূত্ৰটো ছাত্ৰ ছাত্ৰীসকলক অতি সোনকালেই জনাবৰ কাৰণে আমি সংসদক আজি আমি আহ্বান জনাইছোঁ। আৰু সংসদে এই কথাত অতি সোনকালেই ছাত্ৰ ছাত্ৰীসকলক এই বিষয়ত অতি সোনকালে জনাম বুলি কৈছে। দুটা কথা আজি সংসদে কৈছে, এটা হ'ল সংকুচিত বিষয়ত পৰীক্ষা পতাৰ তেওঁলোকে প্ৰস্তুতি চলাই আছে। আমাৰ অনুৰোধ যে এই সূত্ৰটো ছাত্ৰ ছাত্ৰীসকলক জনাব লাগে, কাৰণ তাৰ ভিত্তিত ছাত্ৰ ছাত্ৰীসকলে প্ৰস্তুতি আগবঢ়াব পাৰিব আৰু তেতিয়া সংসদে অতি সোনকালেই তেখেতসকলে অসম চৰকাৰৰ লগত কথা বতৰা পাতি অতি সোনকালেই ছাত্ৰ ছাত্ৰীসকলক এই সূত্ৰ এই পদ্ধতি তেখেতসকলে জনাম বুলি কৈছে। কিন্তু আমি বাৰম্বাৰ কৈছোঁ যে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ ক্ষতি হ'ব নোৱাৰিব, ছাত্ৰ ছাত্ৰীসকলে স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব নোৱাৰিব আৰু ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক স্বাৰ্থ সম্পূৰ্ণৰূপে সুৰক্ষিত হ'ব লাগিব। তেওঁলোকে অতি সোনকালেই সংসদে অতি নিজৰ ভিতৰত কথা পাতিব, অসম চৰকাৰৰ লগতো কথা পাতি অতি সোনকালেই ছাত্ৰ ছাত্ৰীসকলক জনাব। আমি বাৰাম্বাৰ কৈ আছোঁ যে ছাত্ৰ ছাত্ৰীসকলে চাপত আছে, গতিকে ছাত্ৰ ছাত্ৰীসকলক জনাই দিব লাগে কি হ'ব কেনেকৈ হ'ব এই কথাটো জনাব লাগে। আৰু জনাবলৈ যাওঁতে তিনিটা কথা আমি স্পষ্টকৈ কৈ আছোঁ, শিক্ষাবৰ্ষ ক্ষতি হ'ব নালাগিব, স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব নালাগিব আৰু ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক স্বাৰ্থটো ৰক্ষা হ'ব লাগিব। আৰু তেখেতসকলে কৈছে এই সূত্ৰটো অসম চৰকাৰৰ লগত কথা বতৰা পাতি অতি সোনকালেই ছাত্ৰ ছাত্ৰীসকলক তেখেতসকলে অৱগত কৰিব আৰু সংকুচিত বিষয়ত পৰীক্ষা পতাৰ প্ৰস্তুতি তেখেতসকলে চলাই আছে বুলি আমাক অৱগত কৰিছে। নহয় তেখেতসকলে আমি ইমান ডিটেইল মডেলিটি সম্পৰ্কত তেখেতসকলে কথা পাতি আছে আৰু তেখেতসকলে অসম চৰকাৰৰ লগত কথা পাতিহে এই গোটেই বিষয়টোত ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰিব। আমাৰ মূল কথাটো হ'ল ল'ৰা ছোৱালীৰ স্বাৰ্থ ৰক্ষা হ'ব লাগে। আজিৰ তাৰিখত ইমান মানসিক চাপত আছে ল'ৰা ছোৱালীসকলে, ছাত্ৰ ছাত্ৰীসকলে, অভিভাৱক অভিভাৱকসকল, শিক্ষক শিক্ষয়িত্ৰীসকল সকলো চিন্তিত, সকলো চিন্তিত এতিয়া কেনেকৈ হ'ব, কেনেকৈ আগবাঢ়িব, কোনটো বিষয়ত আগবাঢ়িব। আৰু আমি এইটো কথা কৈছোঁ যে CBSE কেনচেল কৰিলে, পৰীক্ষা নাইকিয়া কৰিলে, বিভিন্ন ৰাজ্য বোৰ্ডে নাইকিয়া কৰিছে, আমাৰ অসমতো তেনেকুৱা কৰিব নোৱাৰি নেকি বুলি কওঁতে তেখেতসকলে ক'লে আমি ইতিমধ্যে সংকুচিত বিষয়ত পৰীক্ষা পতাৰ প্ৰস্তুতি তেখেতসকলে চলাই আছোঁ বুলি কৈছে। এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ ৰক্ষা কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীসকলৰ কি পদ্ধতিৰ পৰীক্ষা দিব, কোনটো সূত্ৰত দিব, গোটেইবোৰ বিষয়ত পঢ়িব নে কেইটা বিষয়ত পঢ়িব, এই কথাটো ছাত্ৰ ছাত্ৰীক জনাব লাগিব। আৰু আমাৰ মূল বিষয়টোৱে হ'ল যে ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ ৰক্ষা হ'ব লাগিব আৰু স্বাস্থ্যজনিত কোনো সমস্যাৰ ছাত্ৰ ছাত্ৰীৰ সন্মুখীন হ'ব নালাগিব, কাৰণ সকলোৰে চিন্তা উদ্বিগ্ন কিবা হয় কিবা পৰিস্থিতি। গতিকে এই সম্পৰ্কত সংসদে অতি সোনকালে অসম চৰকাৰৰ লগত কথা বতৰা পাতি ছাত্ৰ ছাত্ৰীসকলক এই পৰীক্ষা সম্পৰ্কীয় সূত্ৰটো তেওঁলোকে অৱগত কৰিম বুলি কৈছে। আমিতো প্ৰথম দিনৰ পৰা কৈ আছো তিনিটা কথা, এটা কথা কৈ আছো যে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ ক্ষতি হ'ব নালাগিব, দ্বিতীয় কথা কৈছো ছাত্ৰ ছাত্ৰী কোনো কাৰণত স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব নালাগিব, আৰু তৃতীয় কথাটো হ'ল যিটো মূল বিষয় যে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক স্বাৰ্থ সুৰক্ষিত হ'ব লাগিব। এই তিনিটা কথাই আমি কৈ আছোঁ আৰু এই তিনিটা কথাতে সিদ্ধান্ত হ'ব লাগিব আৰু সেইকাৰণেই আলোচনাবোৰ চলি আছে।